जुरोनिया जैना को दो मुझे मन हीलो एंधारा हिमाना भाली मून तार रोद भी স্বভাব নাই জেঠাই জানো জানো তুমি কি স্বভাবৰ বোৱাৰী এইবোৰ কথাই লগাই লগাই আজিকালি বাবাক আমাৰ পৰা আঁতৰ কৰিছা যিটো লৰাই আগতে ককাকৰ একো কথাই পেলাব পৰা নাছিল সেই লৰাটোৱে আজিকালি ককাকৰ ওপৰত কথা ক'ব পৰা হ'ল নিজে সিদ্ধান্ত ল'ব পৰা হ'ল মোক লৈ আচলতে আপোনালোকৰ সমস্যাটো কি মই একো ধৰিব পৰা নাই মোৰ মতে তুমি জেঠাইহঁতক লাহে লাহে গাঁৱলৈ পঠোৱাৰ ব্যৱস্থা কৰা যিমান দিন ইয়াত থাকিব লাগে থাকিলে আৰু সদায় কি ইয়াতেই থাকিব দেউতায়ো কৈছে এতিয়া ককাই তোমালোকৰ ঘৰৰ মুৰব্বী কাইলৈ ককাৰ কিবা হ'ব লাগিলে জেঠাই সেই স্থানটো লৈ নলয়তো বিপদবোৰ অহাৰ আগতে বিপদৰ পৰা কেনেকৈ ৰক্ষা পৰিব পাৰি সেইটো চিন্তা কৰা তাৰ মানে কোঠাটোৰ বস্তুবোৰ তুমি ইফাল সিফাল কৰিছিলা এখেতে তোমাক ফোন কৰি কোঠাটোৰ বস্তুবোৰ ইফাল সিফাল কৰিব দিছিলে অঁ হে ভগৱান আপুনি ইমান আচৰিত হৈছে যে বিনয় এই কথাখিনিকে তুমি ঘৰৰ সকলোৰে আগত ক'ব পাৰিবানে অঁ পাৰিম কিয় নোৱাৰিম চোৱা অনন্যা এইকেইদিন মই তোমাৰ লগত বহুত কথাই পাতিছোঁ মোৰ মনৰ কথাবোৰ মই তোমাৰ আগত কৈছোঁ কিন্তু তুমি মোৰ কথাবোৰ বুজি পাইছানে নাই আজিলৈকে এদিনো মোক তুমি সঁহাৰি নজনালা মোক কি তুমি এতিয়াও তোমাৰ বান্ধৱী বুলি নাভাবা নেকি আচলতে মোৰ কোনো ভাল বান্ধৱী নাই ভাবে মই তোমাৰ ওচৰলৈ আহোঁ পাৰিলে তোমাৰ মনৰ মাজত থকা অশান্তিবোৰ দূৰ কৰিবলৈ চেষ্টা কৰোঁ অশান্তিবোৰ তেতিয়াহে দূৰ হ'ব যেতিয়া তুমি তোমাৰ মনৰ কথাবোৰ আনৰ আগত প্ৰকাশ কৰিবা বাৰু তুমি যদি তোমাৰ মনৰ কথাবোৰ মোৰ আগত ক'বলৈ টান পাইছা বা বেয়া পাইছা নালাগে ক'ব কিন্তু মই মোৰ কথাবোৰো তোমাৰ আগত প্ৰকাশ কৰিব পাৰিম আচলতে মই বুজি পাইছোঁ কিয় তুমি এনেকৈ মুখেৰে নামাতা হৈছা হয়তো দুখবোৰ গোট মাৰি বুকুৰ ভিতৰত শিল হৈ গৈছে কাৰোবাক বিশ্বাসত কথাবোৰ ক'বলৈ টান পাইছা কিজানিবা কোনোবাই বিশ্বাস ভংগ কৰি হয় এনেকুৱাই তোমাৰ কি হৈছে মই নাজানো কিন্তু এদিন তোমাৰ দৰে ময়ো এনে এটা দিন পাৰ কৰিছোঁ কাক বিশ্বাস কৰিম সকলোৱে দেখোন সাপ হৈ খুটিবলৈ আহে মানুহৰ স্বাৰ্থপৰতাৰ স্বৰূপটো তেতিয়াই দেখা পাইছিলোঁ আজি মই তোমাক এটা বেলেগ কাহিনী ক'ম শুনিবা কাহিনীটো শুনিলে অন্য কি হয় মই নাজানো কিন্তু তুমি জীয়াই থাকিবলৈ সাহস পাবা সেইটো নিশ্চিত এজনী চঞ্চল ছোৱালী মাক দেউতাকৰ মৰমত ডাঙৰ হোৱা এজনী আলসুৱা ছোৱালী ঘৰত সকলোৱে তাইক মৰমতে চিকলি বুলি মাতে পঢ়া শুনা খেলা ধূলা সকলোতে তাই আগবঢ়া স্কুলৰ প্ৰগ্ৰেছ ৰিপৰ্টবোৰ দেখি মাক দেউতাকৰ তাইক লৈ বিভিন্ন সপোন কোনোবাই তাইক ডাক্তৰ কৰিব কোনোবাই আকৌ ইঞ্জিনিয়াৰ কিন্তু এদিন দেউতাকে ক'লে চিকলিয়ে যি কৰিব তাইৰ ইচ্ছামতে কৰিব
মাকর মন তেওর জিয়েকজনী পৃথিবীর সমস্ত গুণের অধিকারী হোক। সে রাতেপরে পর ঘরত জীবনের কসরত করবলে শিক্ষার উপরে শিক্ষা। কোনোবাই যদি গান শিকাবলে আহে, কোনোবাই আকো নৃত্য, কোনোবাই যদি ছবি আঁকিবলে শিকায়, কোনোবাই আকো বাদ্য। মুঠতে ডাঙর হওয়ারে পড়া চিকলির যেন অকনো আহরি নাই। এইবর করে চিকলি অকনো আমনি পোৱা নাছিল, যদিও তাই জীবনত ভালপোৱা বিষয়টো হল মানব সেৱা। এদিন দেউতাকে মাদার টেরেসার ফটোখনের লগত চিকলিক পরিচয় করে দিয়ারে পড়া চিকলিয়ে জীবনের লক্ষ্য বিচারি পালে। চিকলির সপনব ঠিকই আগুয়ে গেছিল, কিন্তু কলেজত পড়া সময়তে মাকর জরায়ুত হওয়া বেমারটে সিহতর ঘরখনকে রুগিয়া করে পেলালে। মাক ঢুকাল, মাকর বেজারত দেউতাকও ঢুকাল। ভায়েকর সৈতে চিকলিয়ে জীবনের নতুনকে পাতনি মেলিলে। সময়ে এবার চিকলির বেলেগক পরীক্ষা ললে। নিজের মোমায়েকে চিকলি আর ভায়েকর পড়ার সমস্ত দায়িত্ব লম বলে সিহতর সকল সম্পত্তি আত্মসাত করে ললে। আপন মানুষগুলো দায়িত্বর সময়ত বেলেগে বেলেগে ব্যস্ত হয়ে পড়ল। এতিয়া মাথো থাকা ঘরখনের বাইরে চিকলির আর একো নোহোৱা হল। বিপদর সময়ত আপন মানুষগুলো এনেকুৱা করাত চিকলির ভায়েকটো এদিন মনের বেজার আত্মহত্যা করলে। ভায়েকর ঘটনাতে চিকলির মুখর মাত একেবারে নোহোৱা করলে। জিয়াই থাকার শেষ আশা কোনো তাই নোহোৱা হয়ে পড়ল। তাহানির সেই চঞ্চলা চিকলিজনী অতবর দুঃখ সহ্য করব নি মানসিক ভারসাম্য হেরুয়াই পেলার অবস্থা হল। মানুষ চিনি নোপা হল, কথাই পুতি চকুয়া হল। সেই মানুষজনী কোন তুমি জানা? মই সেইভাবে তোমার মাজত মই নিজকে দেখা পাও। আর সেইভাবে মই তোমার কষ্ট সহ্য করব নোৱাৰো। এখেতে বিচারিছিল নেকি যে জেঠাই আর মোর মাজত কিবা কালচিয়ার সূত্রপাত হোক, এই ঘরখনের মানুষগুলো মোক বেয়া পাওক? তার আগলকে তো মোক জেঠাই ভালেই পাইছিল, মরম করেছিল। এখেতর এই কামবর মাজত নিশ্চয় কিবা তার রহস্য আছে, নহলে মোক এনেকৈ ভুল বলে প্রমাণ নকরিলেহেতেন। মই ইমান দিনে এখেতক জি বলে ভাবিছিল সেইজন মানুষ এখেত নহয়। এইখন আমার বিছনা, তোমার বাওঁফালে খিড়িকীখন আছে আর সোঁফালে বাথরুমটো আছে, আর রুমলে সোমোৱা দুয়ারখন তো তুমি গম পাইছাই। যাও এফালে আহা। এয়া ড্রেসিং টেবল। আহা, thank you.
আহা অৰুণজ্যোতি। এয়া মোৰ ৱালেট আৰু ঘড়ীটো টেবুলখনত থৈ দিয়া। টেবুলখন অৰুণজ্যোতি, তুমি এইবোৰ কি কৰিছা? টেবুলখন তাত নহয়, এইফালেহে আছে। অৰুণজ্যোতি, এৰাতি কোঠাটোত নাথাকোঁতে কোঠাটোৰ বস্তুবোৰ ক'ত ক'ত আছে সকলোখিনিয়ে পাহৰিলা নেকি? চাওঁ, এইফালে আহাচোন। এইখন টেবুল, কিন্তু টেবুলখনটো ইয়াত নাছিল। আজি তুমি মোক যিটো প্ৰশ্ন কৰিলা মোৰ সঁচাকৈ বৰ বেয়া লাগিছে। তোমাৰ কোঠাত আমি কিয় সোমাম? জেঠাই, আপুনি কথাটো ভুলকৈ বুজিছে। মোৰ কথাৰ অৰ্থ সেইটো নাছিলে। তোমাৰ কথাৰ অৰ্থ কি সেইটো মই ভালকৈ বুজিছোঁ অৰুণজ্যোতি। তোমাৰ কোঠাৰ বস্তুবোৰ যেনেদৰে থৈ গৈছিলা ঠিক তেনেদৰেই আছে। আন কোনো মানুহ তোমাৰ কোঠাত সোমোৱা নাই, আনকি বিনয়কো মই তোমাৰ কোঠাত সোমোৱা দেখা নাই। হ'ব দিয়ক জেঠাই, মই আপোনাক হাতযোৰ কৰিছোঁ, এই কথাবোৰ ইমানতে শেষ কৰক, নহ'লে মই বৰ লাজ পাম। অৰুণজ্যোতি, তোমাৰ কি হৈছে? বিয়াৰ পাছৰে পৰা এই কোঠাটোত টেবুলখন সদায় ইয়াতেই আছে। তুমি মোক এটা কথা কোৱাচোন, আলমাৰিটো ক'ত আছে কোৱা? আলমাৰি এইফালে। ঠিক, আৰু ড্ৰেছিং টেবুলখন? ড্ৰেছিং এইফালে। নহয়, এইফালে। নাই নাই, এয়া হবই নোৱাৰে। ড্ৰেছিংখনটো এইখিনিত নাছিল। অৰুণজ্যোতি, তুমিয়ে দেখোন শ্বিলঙত কৈছিলা। কি বস্তু কোন দিশত আছে তুমি সকলো অনুমান কৰিব পাৰা। আমাৰ কোঠাটোত আমাৰ উপৰিও আন মানুহক তুমি অনুমান কৰা নাছিলা, আৰু এতিয়া নিজৰ কোঠাৰ বস্তুবোৰ কি দিশত আছে সেয়াই ক'ব নোৱাৰিলা। এই ভুল ধাৰণাৰ পৰা ওলোৱা অৰুণজ্যোতি। এখেতে কোঠাৰ বস্তুবোৰ নিজে সলনি কৰি মোৰ ভুল বুলি প্ৰমাণ কৰিব খুজিছিল কিয়? এখেতে বিচাৰিছিল নেকি যে জেঠাই আৰু মোৰ মাজত কিবা কালচিয়াৰ সূত্ৰপাত হওক, এই ঘৰখনৰ মানুহবোৰে মোক বেয়া পাওক? তাৰ আগলৈকেতো মোক জেঠাই ভালেই পাইছিল, মৰম কৰিছিল। এখেতৰ এই কামবোৰৰ মাজত নিশ্চয় কিবা এটা ৰহস্য আছে, নহ'লে মোক এনেকৈ ভুল বুলি প্ৰমাণ নকৰিলেহেঁতেন। মই ইমান দিনে এখেতক যি বুলি ভাবিছিলোঁ সেইজন মানুহ এখেত নহয়। তাৰমানে শ্বিলঙত মই শ্ৰুতিক লগ পোৱাটো সঁচা। ভালে আছা? আছোঁ, ভালে আছোঁ। থেংক গড শ্ৰুতি, তোমাক যে ইয়াত লগ পালোঁ। কিয়, কিবা কথা আছিল নেকি? নহয় মানে, অৰুণজ্যোতিয়ে শ্বিলঙত তোমাৰ দৰে ছোৱালী এজনীক লগ পাইছিল, তাৰ পাছত মোক বাৰে বাৰে সুধি আছে, সেয়া শ্ৰুতি নেকি? মই আৰু শ্বিলং, শ্বিলং আৰু নাযাওঁ দেই। অৰুণজ্যোতি, এতিয়াতো তোমাৰ বিশ্বাস হ'ল আমি শ্বিলঙত থাকোঁতে শ্ৰুতি ইয়াতেই আছিল। এতিয়াও যদি কিবা কনফিউজন আছে তুমি নিজেই সুধি লোৱা, মই বাৰে বাৰে কৈ থাকিলেও তুমি বিশ্বাস নকৰা নহয়। শ্ৰুতি, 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 তুমি
আপুনি কোন? মই অরুন্ধতী। মই বর্ণবর বন্ধু, একেলগে মুম্বাইত চাকরি করেছো, বিয়ালে অহা নহল। মই মানে বোক বিচারিছো। কোন বোক? বর্ণবর মানে শ্রুতির কথা কইছো, তাইও মোর লগত মুম্বাইত একেলগে চাকরি করেছে। মূর সন্দেহ তো ঠিকই, শ্রুতির লগত এখেতর কিবা একটা সম্পর্ক আছে, সেয়া প্রদ্যুন্নদার কথাখিনিয়ে প্রমাণ করিলে। কিন্তু এখেতক কথাবর কেনে সুধো? নাই, কথাবর আগ করে উলিয়াব লাগিব। অনন্যা, তুমি তোমার মনের জোর পড়ুয়া, অন্যায়ের প্রতিবাদ করবলে শিকা। তোমাক ইমান নীরব করে কোনে রাখিব পারে? হা, কিয় ইমান অন্যায় সহ্য করেছা? তুমি কথা পাতা অনন্যা, মোর কথাবর তোমাক যেনেকৈ মই খুলি বিশ্বাসেরে কইছো, তুমিও তোমার মনের কথাবর মোক খোলাকে কোয়া। কি জানিবা মই তোমাক সমাধানের বাট দেখাব পারোই। এই পৃথিবীত তুমি এনেকুৱা মানুহ নহয় যে যার লগত প্রথম অন্যায় হয়েছে। এই পৃথিবীত বেয়া মানুহ যিমান আছে তার সমান অনুপাতে ভাল মানুহ আছে। ভাল আর বেয়ার মাজতে তো জীবন। সেই দুখৰ দিনবোৰত মোৰ নিজৰ মানুহবোৰ মোৰ কাষৰ পৰা আঁতৰি যোৱাৰ পাছত এগৰাকী তেজৰ সম্বন্ধ নথকা মানুহে মোৰ চিকিৎসা কৰায় আজি এই ৰূপত থিয় কৰালে, মনত সাহস দিলে, জীয়াই থাকি কাম কৰিবলৈ উৎসাহ দিলে। ইমান সহজেতো জীৱনটোৰ লগত হাৰ মানিব নোৱাৰি, ইমান দুৰ্বল হ'লে কেনেকৈ হ'ব? অনন্যা, তুমি তোমাৰ মনৰ জোৰ পঢ়ুৱা, অন্যায়ৰ প্ৰতিবাদ কৰিবলৈ শিকা। তোমাক ইমান নীৰৱ কৰি কোনে ৰাখিব পাৰে? হা, কিয় ইমান অন্যায় সহ্য কৰিছা? তুমি কথা পাতা অনন্যা, মোৰ কথাবোৰ তোমাক যেনেকৈ মই খুলি বিশ্বাসেৰে কৈছো, তুমিও তোমাৰ মনৰ কথাবোৰ মোক খোলাকে কোৱা। কি জানিবা মই তোমাক সমাধানৰ বাট দেখুৱাব পাৰোই। তোমার মনের কথাবর মই মোর মাজতেই রাখিম, কারণ মই তোমার দরে এগারী নারী, তোমার বিশ্বাস মই কেউ নেহেরাও। কথা দিছো অনন্যা, রোদ বিয়ে